আমি চৰ্চা কৰি আছোঁ ট্ৰেঞ্জেণ্ডাৰ অৰ্থাৎ তৃতীয় লিংগৰ বিষয়ে যে সুপ্ৰিম কোৰ্টৰ ৰায়দানৰ পিছত তেওঁলোকে প্ৰতিখন ৰাজ্যৰ পৰা পৃথক তেওঁলোকৰ কিছু সা সুবিধা বিচাৰিছিল শেহতীয়াভাৱে অসম চৰকাৰে এক নটিফিকেশ্যন উলিয়াইছে এটা পলিচি উলিয়াইছে যি পলিচি অনুসৰি ট্ৰেঞ্জেণ্ডাৰ বিকলাংগৰ সৈতে একেলগে তুলনা কৰি তৃতীয় লিংকৰ এই ব্যক্তিসকলক এককালীনভাৱে পাঁচ হাজাৰ পৰা তিনি লাখ টকাৰ সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে স্বাভাৱিকতেই এই আন্দোলনৰ নেতৃত্ব লোৱা বিধান বৰুৱাকে ধৰি বহুকেইজনে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আজি ষ্টুডিঅ'ত আমাৰ সৈতে আছে বিধান বৰুৱা বিধান বৰুৱাই আজি কেইটামান কেইটামান বছৰৰ পূৰ্বে বিতৰ্কৰ মাজত সোমাই পৰিছিল যে আদালতৰ দ্বাৰস্থ হৈছিল বিধান বৰুৱাই যে তৃতীয় লিংগৰ ব্যক্তি বিধান বৰুৱা বিধান বৰুৱা ছোৱালী হ'ব বিচাৰিছিল কিন্তু বিধান বৰুৱাৰ ছোৱালী হ'ব পাৰিলে নাই সেই বিষয়ে আমি কথা পাতিম কিন্তু প্ৰথমে জানিব বিচাৰিম যে বিধান বৰুৱা যে কি হৈছিল আচলতে কিয় আপুনি আদালতৰ কাষ চাপিছিল আৰু আদালতে ৰায়দান কি দিছিলো তেতিয়া মই ৰিলেশ্যনশ্বিপত আছিলোঁ তেতিয়া মই ৰিলেশ্যনশ্বিপ ফ্লাইট লেফটেনেণ্ট অফ ইণ্ডিয়ান এয়াৰফ'ৰ্চ ল'ৰাজনৰ নাম আছিলে সুৰেশ কুমাৰ ইক্কা সেই সময়ত এজ এ গাৰ্লফ্ৰেণ্ড হিচাপে মোক গণ্য কৰিছিলে মোক বহুত ৰেচপেক্ট অনাৰ দিছিলে মোক যিটো মই সিহঁতৰ ইয়াতে থকা ষ্টেচন বহুত অফিচাৰ্চৰ পৰাও মই সন্মানটো পাইছিলোঁ ত' লাহে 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 মই যেতিয়া বস্তুখিনি আৰু ডিপ হৈ গ'ল ৰিলেশ্যনশ্বিপখিনি আগবাঢ়িল সেইমতে মই বস্তুখিনি আৰু মই গিডনজৰ পৰাও মই এই বস্তুখিনি পাই আছিলোঁ যে কেনেকৈ মই নিজকে চেঞ্জ কৰিম বা কেনেকৈ কেতিয়া মই চেঞ্জ কৰিব পাৰিম সেইমতে মই আগবাঢ়ি গৈ আছিলোঁ মই ডক্টৰছবিলাকৰ লগত কনচালটেঞ্চি কৰি আছিলোঁ ত' এই বস্তুখিনি মোৰ ফেমিলিৰ মানুহে গম পোৱা নাছিলে লেটাৰন যেতিয়া সুৰেশ কুমাৰে মোক ফ্লাইটলৈ মোক মুম্বাইলৈ লৈ গ'ল মুম্বাই যোৱাৰ পিছতে মই তাতে মই আকৌ ই কৰিলোঁ ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ কৰাৰ পিছতে মোৰ ফেমেলিয়ে গম পালে তেতিয়া ফেমেলি ইয়াৰ পৰা মোৰ ডক্টৰক থ্ৰেইট দিছিলে ধৰ লিগেল ন'টিছ ইছ্যু কৰিছিলে যে উইদাউট দিয়াৰ পাৰ্মিশ্যন যদি ডক্টৰে যদি এই পাৰফৰ্ম কৰে কৰিব যায় এই চাৰ্জাৰীটো তেনেহ'লে বিভিন্ন ধৰণৰ লীগেল কনচিকুৱেঞ্চৰ সন্মুখীন হ'ব পাৰে ডক্টৰ আৰু তেখেতৰ টীম মেম্বাৰচ তো এই বস্তুখিনি লোৱাৰ পিছতে ড মই যেতিয়া ছেকেণ্ড ডে' ডক্টৰৰ তাত কনচাল্টৰ বাবে গৈছিলোঁ তেতিয়া ডক্টৰে হাত খাৰা কৰি দিছিলে মোক স্পষ্টভাৱে কৈ দিছিলে যে আণ্টিলে নানিলে যদি মই ক'ৰ্টৰ পৰা একো অৰ্ডাৰ নাপাওঁ তেতিয়ালৈ মই একো বস্তুখিনিত মই আগবাঢ়িব নোৱাৰিম আৰু তাৰপিছতে মই এতিয়া অকল মানে এটা নিউ প্লেচ এটা নিউ ষ্টেট নিউ চিটি আৰু আমাৰ মই জন্ম পোৱা গুৱাহাটীৰ নিচিনাও ইমান মেট্ৰ' চিটিও নাছিলে ইমান টপ মষ্ট হাই ক্লাছ চিটি তাতে মই গৈ পেলাই মানে আই ৱাজ মিনচ মাই মাইণ্ড ৱাজ ট'টেলি এমটি যে মই কি কৰিম কি কৰিলে ভাল হ'ব নহ'ব তাতে মই তাৰপিছতে লগ পালোঁ হিউমেন ৰাইটছৰ এজন এডভোকেট ইজাজ আববাছ নকবি তো তেখেতে মোক বিৰাট হেল্প কৰিলে তেখেতে তাৰপিছতে মোক লিগেল কনচিকুৱেঞ্চেছখিনি বুজাই দিলে বস্তুখিনি আমি হাই হাই কৰ্টলৈ মুভ কৰিলোঁ ত' ফাৰ্ষ্টত কি হৈছিলে বস্তুখিনি মেটাৰ পেণ্ডিং আমি ফাইল কৰাৰ সময়ত ৰিট পিটিশ্যনটো অনবল জাষ্টিছ মহিত শ্বাহৰ ওচৰত আছিলে হয় ত' মহিত শ্বাই তাৰপিছতে কৰিলে কি বস্তুখিনি আকৌ বজীব দাৰলৈ মানে এ এম খানবিলকাৰলৈ ইয়ে কৰিলে ৰেফাৰ কৰিলে এতিয়া বৰ্তমানে এ এম খানৱিলকাৰ জাষ্টিছ চুপ্ৰিম ক'ৰ্টৰ চীফ জাষ্টিছ ত' তেখেতে বস্তুখিনি মেটাৰটো শুনাৰ পিছতে তেখেতে আকৌ ৰেফাৰ কৰি দিলে বেলেগ এটা জাজলৈ ত' এনেকেই মানে কণ্টিনিউছলি দুই তিনি হিয়াৰিঙলৈ খালি মোৰ মেটাৰটো এটা জাজৰ পৰা আন এটা জাজলৈ ৰেফাৰ হৈ আছিলে বস্তুখিনি প্ৰপাৰ হিয়াৰিং হোৱা নাছিলে ত' তাৰপিছতে মই এই বস্তুখিনি আৰু তেতিয়া মই অলৰেডি মোৰ ঘৰৰ ফেমিলি মেম্বাৰ্চৰ পৰা লিগেল ন'টিছ ইছ্যু কৰি মোৰ বেংক একাউণ্টটো হোল্ড কৰি দিয়া হৈছিলে যাৰ ফলত মই একো

তাৰপিছত মই ক'ৰ্টত লাষ্টত ডিভিজন বেঞ্চৰ হিয়াৰিং হ'ল ডিভিজন বেঞ্চৰ পিছ হিয়াৰিঙত মোক সাত মে' দুহেজাৰ বাৰত মোক ৰায়দান দিলে যে ভাৰতত এতিয়ালৈ কোনো একো এনেকুৱা কানুন নাই এনেকুৱা ল নাই যি চেক্সেঞ্জ অপাৰেচনক প্ৰতিৰোধ বা বাধা দিব পাৰে আৰু সেইখিনি লৈহে ভাৰতৰ প্ৰথম লেণ্ডমাৰ্ক জাজমেণ্ট হ'ল এইটো কমিউনিটিৰ ওপৰত আৰু লিংগ পৰিৱৰ্তনলৈ এইটো এটা নতু মানে নিউ জাজমেণ্ট এটা আহিল

মুম্বাই হাই কোৰ্টৰ পেলাই থাকে নিশ্চয় পাৰে আৰু মই ক'লোৱেই যে অলৰেডি এইটো টেকন'লজিত আৰু এইটো মেডিকেল এডভান্সমেণ্ট যিভাৱে হৈছে এইটো চাৰ্জাৰীৰ ওপৰত আৰু প্ৰথম যিটো হৈছিলে এট ফাৰ্ষ্ট ইট ৱাজ পাৰফৰ্মি মানে অল অভাৰ এণ্টায়াৰ আৰ্টৰ ভিতৰত ফাৰ্ষ্ট এছ আৰ এছ পাৰফৰ্ম কৰা চাৰ্জাৰী তাই আছিলে তাৰপিছত তেতিয়াৰ পৰা এতিয়ালৈ মানে যিমান এডভান্সমেণ্ট আৰু টেকন'লজিকেলি যিমান ডেভেলপড হ'ল এতিয়া এটা মাও হ'ব পাৰিব আৰু এগৰাকী তৃতীয় লিংগ ব্যক্তিয়ে যেনেকৈ আপুনি ছোৱালী হ'ব বিচাৰিছিল সেইটো সম্ভৱপৰ হয়নে আজিৰ তাৰিখত অঁ এটা ফিমেলো এটা ল'ৰা হ'ব পাৰে মই আপোনাক বহুত ট্ৰাঞ্চমেণ্ট এনেকুৱা দেখাব পাৰোঁ যিবিলাকে আগতে ফিমেল আছিলে পিয়'ৰ ফিমেল এতিয়া দে আৰ নাও পাৰ পিয়'ৰ এজ এ মেইল আপুনি তাক দেখিলে ক'বই নোৱাৰিব যে এটা ছোৱালী এটা এনেকুৱা হেণ্ডচাম ল'ৰা হ'ব পাৰে ময়ো কেতিয়াবা ভাবোঁ যে ফেচ টু ফেচ হ'লে ময়ো দুই এবাৰ প্ৰপ'জ কৰি দিম কিন্তু ইমানখিনি কৰাৰ পিছত সেই যিজন ফ্লাইটত কাম কৰিছিল বুলি কৈছিল তেওঁ বিবাহ পাশত কিয় আৱদ্ধ হ'ব তেতিয়া মই মুম্বাইত আছিলোঁ বহুত মানুহে এই বস্তুখিনি নাজানে যে কিয় তেনেকুৱা হৈছিলে বা লীগেল কনচিকুৱেঞ্চেছ মই মোৰ এক্স বয়ফ্ৰেণ্ডৰ লগত মই কিয় লিপ্ত হৈ গৈছিলোঁ তেতিয়া আছিলে এয়াৰ চীফ মাৰ্চেল এনে কে ব্ৰাউন এনে কে ব্ৰাউনৰ নেত্ৰাধীনত আছিলে তেতিয়া এয়াৰ মাৰ্চেল নৰেশ বৰ্মা এতিয়া বৰ্তমানে পাঞ্জাৱ এণ্ড হাৰিয়ানা আৰ্ম ফ'ৰ্ছ ট্ৰাইবুনেলৰ তেখেত মেম্বাৰ হয় এডমিনিষ্ট্ৰেটিভ মেম্বাৰ তো তেতিয়া এডমিনিষ্ট্ৰেটিভ মেম্বাৰ আছিলে এয়াৰ হেডকোৱাৰ্টাৰৰ নৰেশ বৰ্মা নৰেশ বৰ্মাই দুজন ষ্টাফ পঠায় মোক ইমিডিয়েটলি মুম্বাইলৈ পঠাই পেলাই মোৰ লগত কথা বতৰা আলোচনা কৰে কৰাৰ পিছত ইমিডিয়েটলি তাত একদিন পিছতে ইভিনিঙত আকৌ এবাৰ লৈ আহে তেতিয়া মোৰ বয়ফ্ৰেণ্ড সিহঁতৰ লগত মানে প্ৰেজেণ্ট থাকে মোৰ ৰুমত আহি পেলাই তেতিয়া মোৰ লগত কথা পাতি বহুত আমাৰ তৰ্ক হয় বহুত আৰ্গুমেণ্টছ হয় দেন সিহঁতে ক'লে যে এইবোৰ বস্তু এয়াৰ ফ'ৰ্ছ বা আৰ্ম ফ'ৰ্ছৰ ভিতৰত ইলিগেল বস্তুবোৰ মেইনটেইন কৰি দিয়া নহয় তাৰপিছত মোৰ এক্সক বহুতবাৰ ধমকি দিলে যে এই বস্তুখিনি যদি ইয়াতে ষ্টপ আৰু এণ্ড নকৰে তেনেহ'লে তাক হাৰ্ড পষ্টিং দি দিয়া হ'ব আৰু তাক সেইখিনি বস্তু এটা ভাল এটা পৰ্যায়লৈ অহাৰ আগতেই তাক ইমিডিয়েটলি হাৰ্ড পষ্টিং দি দিয়া হয় আৰু হাৰ্ড পষ্টিং হৈ যোৱাৰ পিছত মোৰ তাৰ লগত যোগাযোগ বিচ্ছিন্ন হয় আৰু তাৰপিছতে মোৰ আৰু কেতিয়াও তাৰ লগত আৰু ৰিলেশ্যনশ্বিপটো তেতিয়াই তেতিয়াৰ পৰাই এণ্ড হৈ যায় আৰু বিধান বৰুৱা এতিয়া কোনোবা এজন পুৰুষৰ সৈতে বিবাহ পাশত আৱদ্ধ হ'ব বিচাৰে যদি নিশ্চয় কোনোবা লয়েল আৰু ট্ৰু আহে তেনেহ'লে মই নিশ্চয় সাজু দ্বিতীয় কথা বিধান বৰুৱা যে শেহতীয়াভাৱে এটা অভিযোগ আহিছে যে বিশেষকৈ মেট্ৰপলিটান চিটিবিলাকত হৈছিল যে গুৱাহাটী মহানগৰীটো হৈছে এই তৃতীয় লিংগৰ ব্যক্তিসকলৰ সৈতে একাংশ পুৰুষৰ গোপন দৈহিক সম্পৰ্ক স্থাপন হৈছে যে কিছুমানে এগৰাকী নাৰীতকৈ আপোনালোকক মই ক'বলৈ গ'লে বহুত বস্তু ফাদিল হ'ব আৰু ইয়াতে এটা বস্তু মই ক'ব ক'ব বিচাৰিম বহুত মানুহৰ কেৰেক্টাৰ ইজ ফেটিছ মানে নিজৰ ৱাইফ আছে ল'ৰা ছোৱালী আছে তাৰপিছতো মানে দে নিড নট দেড চাম এক্সট্ৰা বেনিফিট মেটেৰিয়েল যিটো সিহঁতৰ মানে ফেটিছ বুলি ক'ব পাৰি আৰু সেই ফেটিছ নেচাৰটো হোৱাৰ বাবে সিহঁতে মানে নিজ এটা নৰ্মেল গাৰ্ল ৱমেনতকৈও বেছি ট্ৰাঞ্চৰ প্ৰতি আকৰ্ষিত বহুত মই বহুতবাৰ আপুনি মোৰ যদি ফেচবুক প'ষ্ট এটা চাই মই ৰিচেণ্টলি কেইদিন আগতে মই কেইমাহ আগতে মই লিখিছিলোঁ তাতে মই বহুত মানুহ এনেকুৱা পাইছোঁ মই যিবিলাকক মই বহুতক হয়তো গালিয়াই গালিয়াই উলিয়াইও দিছোঁ মই এ বি একাউণ্টৰ পৰা বা যিবিলাকক মই ডাইৰেক্টলি ব্লক কৰি দিছোঁ বহুতৰ এনেকুৱা নেচাৰ থাকে মিনছ দে আৰ মাছ মোৰ ইণ্টাৰেষ্টেড টুৱাৰ্ড দ ট্ৰান্স এণ্ড হেভিং অ ফিজি নহয় যিবিলাক ৰিয়েল ট্ৰাঞ্চজেণ্ডাৰ কেতিয়াও এইবোৰ বস্তুত লিপ্ত হোৱা নাই মই বাৰে বাৰে কৈছো যে পুলিচে আমাক এতিয়ালৈকেতো একো কপাৰেশ্যন মই পোৱাই নাই সিহঁতক ফোন কৰিলে ডাঙৰ ডাঙৰ অফিচাৰ বিলাকে ফোনটো ৰিচিভ কৰিবই সময় নহয় ত' সিহঁতে যদি আমাৰ লগত কপাৰেচনত আহে আমাৰ লগত যদি এটা ভাল এটা মিটিঙত বহে আমাক লৈ পেলাই তেনেহ'লে আমি সিহঁতক অৰিজিনেলি যিবিলাক ট্ৰাঞ্চজেণ্ডাৰ সেইবিলাক আমি ডিটেইলছখিনি সিহঁতক দিব পাৰিম আৰু যিবিলাক তথাকথিত ট্ৰাঞ্চজেণ্ডাৰ মানে ট্ৰাঞ্চজেণ্ডাৰ নহয় অৰিজিনেলী বাট সিহঁতৰ নিচিনা শাক পোহাক পিন্ধি পেলাই মানে ট্ৰাঞ্চজেণ্ডাৰৰ নামখিনি বদনাম কৰি আছে আৰু এইবিলাক বিভিন্ন ধৰণৰ বেয়া কাম আৰু কৰ্মত লিপ্ত হৈ আছে সিহঁতৰ ওপৰত যাতে প্ৰপাৰ একচন ল'ব পৰা যায় এনেকুৱা অভিযোগ আছিলে বহু ল'ৰাই এনেধৰণৰ ট্ৰাঞ্জেণ্ডাৰৰ ড্ৰেছ পৰিধান কৰে নিজকে হিজিৰা সাজে সাজি ৰাস্তাই ঘাটে পইচা উঠাই পইচা উঠাই যোৱাৰ পিছত জাবৰ সময়ত আকৌ কাপোৰখিনি খুলি পেলাই বেগত ভৰাই লৈ যায় যাওঁতে আকৌ ল'ৰাটো হৈ যায় এনেধৰণৰ ঘটনাও বহুত সংঘটিত হৈছে গতিকে ই আচলতে আপোনালোকৰ বাবে ভয়াৱহ কথা হৈ থকা নাই নে আপোনালোকক অপমানিত কৰা নাইনে আমাক চাওক সেই সেইটোৱে মই কৈছোঁ সেইটো আমাৰ কণ্টিনিউছলি সেইটো আমাক অপমান কৰা আৰু তাৰ বাবেই মই ভাবোঁ যে এইখিনি আমি অকলে কৰিব নোৱাৰোঁ যেতিয়ালৈকে পুলিচ আৰু এডমিনিষ্ট্ৰেশ্যন আমাৰ লগত কপাৰেট নকৰিব পুলিচ আৰু এডমিনিষ্ট্ৰেশ্যন যেতিয়া আমাৰ লগত কপাৰেট কৰিব চাওক আমিতো কোনো একো আৰ্ম ফ'ৰ্চ নহয় বা আমি ডিফেন্সৰ নহয় যে চিভ হেণ্ড চিভিল এডমিনিষ্ট্ৰেশ্যন ফেইলছ আমি আহিম তেতিয়া এডমিনিষ্ট্ৰেশ্যনটো ইনচাৰ্জ ল'বলৈ এতিয়া ইয়াৰ লগে লগে এটা এডমিনিষ্ট্ৰেশ্যন আৰু পুলিচ সিহঁতে দুয়োটাই একেলগতে লগ লাগি পেলাই আমাৰ লগত আহিব লাগিব কপাৰেচন হ'ব লাগিব তাৰ ফলত আমি যিবিলাক ভুৱা ট্ৰাঞ্চজেণ্ডাৰবিলাক আছে যিবিলাকৰ দ্বাৰাই কমিউনিটিটো পূৰা বদনাম হৈ আছে অল অভাৰ অসমত সিহঁতক আমি যাতে ইয়ে কৰিব পাৰোঁ ডিচক্ল'জ কৰিব পাৰোঁ ৰিভিল কৰিব পাৰোঁ আৰু সিহঁতৰ ওপৰত যাতে ইমিডিয়েট একশ্যনছ ল'ব পৰা যায় মই সাধাৰণ বেলেগৰ কথা নকওঁ মই নিজৰ কথাই ক'ব বিচাৰিছোঁ যে নিশা যেতিয়া আমি অনুষ্ঠান শেষ কৰি ইয়াৰ পৰা যেতিয়া মই ঘৰলৈ যাওঁ মই জোৰ ৰ'দত চিৰিয়াখানাৰ ওচৰত প্ৰায়ে দেখা পাওঁ যে ধুনীয়া পোচাক পৰিধান কৰি তথাকথিত তৃতীয় লিংগৰ লোক ৰখি থাকে দুজন এজন গাইড কাৰোবাৰ উঠিব বিচাৰে কেতিয়াবা গণেশগুৰিত দেখোঁ উগ্ৰ মেকআপৰ মাজত থাকে সেইবোৰ সেইবোৰ কি সেইবোৰ ৰাজপথলৈ এনেকৈ ওলাই আহিছে আৰু তাৰপিছত আপোনালোকে তেওঁলোকক স্বীকৃতি দিব লাগে বুলি ক'ব বিচাৰিছে আপোনালোকক স্বীকৃতি দিব লাগে বুলি ক'ব বিচাৰিছে অৰিজিনেল ট্ৰাঞ্চজেণ্ডাৰ যিবিলাক আছে সিহঁতে সদায় নিজৰ কৰ্মৰ ওপৰত কৰ্ম নিৰ্ভৰশীল যিবিলাক ট্ৰাঞ্চজেণ্ডাৰ মই ক'লো ন বাৰে বাৰে এটাই কথা কৈ আছোঁ ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিটছ যিবিলাকৰ নিজৰ একো কৰ্ম নাই ভালকৈ ভাবি লৈছে যে ছোৱালী ওপৰত বহি খাব বা মা দেউতাকৰ ওপৰত বহি খাব নিজৰ কৰ্ম কৰিব নোৱাৰে বা নিজৰ কৰ্মৰ পৰা একো সিহঁতৰ মানে বেনিফিটছ নাই সিহঁতে এই ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিটছখিনি বাছি লৈছে যে সিহঁতৰ এটা মানে কৰ্মৰ এটা ৰাস্তা লৈ পেলাই আৰু যিবিলাকক আমি তেনেকৈ পাওঁ আমি নিজে বহুতক শাস্তি দিছোঁ আৰু বহুতো আমি ইয়াৰ ভিতৰত মেক্সিমাম দুৱাৰ মেক্সিমাম মই দেখিছোঁ যে বিহাৰী যিবিলাক মানে বাহিৰৰ পৰা অহা আৰু যিবিলাকক হয়তো বহুত বাহিৰৰ বা ইয়াত অসমত থকা ব্যৱসায়িক কোম্পানীজবিলাকে লৈ আনিছে নিজৰ বেনিফিটছৰ বাবে সেইবিলাকৰ ওপৰতো আমাৰ এটা নিৰ্দেশ মানে দিয়া হৈছিলে আৰু সেইবিলাকতো আমি মানে এটা প্ৰচেষ্টা চলাই গৈ আছোঁ যাতে এইবিলাকক আমি ডিচক্ল'জ আৰু ৰিভিল কৰিব পাৰোঁ যাৰ ফলত আমি কমিউনিটিটোৰ কাৰণে এটা এনেকুৱা এনভাইৰমেণ্ট ক্ৰিয়েট কৰিব বিচাৰোঁ যাতে মানুহৰ এটা আই মাইণ্ডছেট আপ সাল সলনি হয় মানুহৰ যাতে গম পায় যে হোৱাট আৰ দ্য ৰিয়েল ট্ৰাঞ্চজেণ্ডাৰ জাৰ ট্ৰাঞ্চজেণ্ডাৰ বস্তুখিনি কেনেকুৱা সিহঁতৰ ফিলিংছবোৰ কেনেকুৱা সেই বস্তুখিনি যাতে ভালকৈ বুজি পায় ৰাজ্য চৰকাৰে আপোনালোকক উপেক্ষা কৰিছে আপোনালোকে বাৰে বাৰে কৈছে যে চৰকাৰলৈ এই মঞ্চৰ পৰা কিবা আহ্বান জনাব বিচাৰিব সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰখনক মই বাৰে বাৰে কৈছোঁ মই আকৌ এবাৰ ভা মানে ৰিকুৱেষ্ট আৰু প্ৰে' কৰিম আপোনালোকলৈ যে আপোনালোকে ভালকৈ চুপ্ৰিম ক'ৰ্টৰ জাজমেণ্টখিনি কৰক আৰু সোনকালে এটা কমিটি গঠন কৰক আৰু লাগিলে তাতে মই সেইটো কমিটিত এজ এ মেম্বাৰ হিচাপে মই থাকিবলৈ বা গভৰ্ণমেণ্টক গাইড কৰিবলৈ মই সদায় সাজু আপোনালোকে সদায় এটা মই এইটো প্ৰেয়াৰ দিব বিচাৰিম যে আপোনালোকে এটা কমিটিটো ইমিডিয়েটলি ফৰ্ম কৰি পেলাই ইমিডিয়েটলি এইবোৰৰ ওপৰত আপুনি ডেভলপমেণ্ট মেজাৰ্ছখিনি লওক যাতে আমাৰ অসমত যাতে আমি বেলেগ ষ্টেটেই যেনেকৈ ইমপ্লিমেণ্ট কৰি আছে আমাৰ অসম যাতে পিছ পৰি নাথাকে আমিও যাতে সেনেকুৱা সমাজত এটা স্থান পাওঁ আৰু আমাক আমিও যাতে নিজকে সবল কৰি তুলিব বিচাৰোঁ যেতিয়া নিশা বিধান বৰুৱা বা তৃতীয় লিংগৰ কোনো এজন ব্যক্তি ঘৰলৈ উভতি যায় চিটিবাছতে হওক এখন অ'টোতে হওক বা এখন উবেৰ ওলাতে হওক নিজকে নিৰাপত্তাহীনতাত অনুভৱ কৰে নেকি নিৰাপত্তাহীনতা বহুত বহুত আমি চাওক আজি এটা মই আগতেও কৈছিলোঁ আগৰ শ্ব'ত যেতিয়া মই আহিছিলোঁ আজি এটা নৰ্মেল ছোৱালী বা এটা মহিলাই যদি মলেজ হয় বা ৰেপ হয় গণ্য মান্য ব্যক্তিবিলাক ওলাই আহিব চবৰ আগতে পুলিচ আহি যাব সিহঁতৰ এফ আই আৰটো ফাইল কৰাৰ লগে লগে ফাইল কৰাৰ বাবে কিন্তু আমাৰ এটা ট্ৰাঞ্চজেণ্ডাৰ কিমানখিনি ছেক্সুৱেলি হেৰেছ হৈছে মলেজড হৈছে বা কিমান ট্ৰাঞ্চজেণ্ডাৰক ট্ৰেইনৰ পৰা পেলাই দিয়া হৈছে মানে যিবোৰ আকৌ পষ্টমৰ্টম কৰা হৈছে এইবোৰতো মই মোৰ মেক্সিমাম ৰিপৰ্ট যিবিলাক ট্ৰাঞ্চজেণ্ডাৰক ট্ৰেইনৰ পৰা মৰা হৈছে ৰঙিয়া পুলিচৰ হাতত আছে বা আমাৰ জি আৰ পি থানাবিলাকৰ আছে ওচৰত আছে সিহঁতে এইবিলাকৰ ওপৰত কোনো ইনভেষ্টিগেশ্যন নাই মলেষ্টেশ্যন যিবিলাক ট্ৰাঞ্চজেণ্ডৰ ওপৰত সেইবিলাকৰো কোনো ইনভেষ্টিগেশ্যন আজিলৈ হোৱা নাই ৰেপ হৈছে ট্ৰাঞ্চজেণ্ডাৰৰ ঘৰ জ্বলাই দিয়া হৈছে সেইবিলাকৰ ওপৰত আজিলৈ কোনো ইনভেষ্টিগেশ্যন নাই আমি নিজে এতিয়া জন্ম হৈ পেলাই এতিয়া এটা সমাজত এইটো মডাৰ্ণ সমাজক আমি এটা এজ এ চিটিজেনশ্বি এজ এ চিটিজেন অফ দিছ কাণ্ট্ৰি ক'বলৈ যদিওবা আমাক ছুপ্ৰিম কোৰ্টে এজ এ চিটিজেন হিচাপ হিচাপে আমাক গণ্য দিছে বাট তাৰপিছত আমি চিটিজেনশ্বীপ ক'বলৈ আমি ভয় কৰোঁ য'ত আমি তালিবানী নেচাৰটো সদায় এটা মনোভাৱে এটা লৈ পেলাই আমি চলিব লগা হয় ৰাস্তাত যে যদি মানুহে মলেজ কৰে বা মানুহে আমাক ঘৃণাৰ চকুত চাই বা মানুহে যদি আমাক একচেপ্ট নকৰে বা আমিও যদি সেনেকুৱা দ্বাৰস্থ হ'ব লগা হয় ৰেপৰ বা মলেজেচনক আমাক বচাব কোনে নিশ্চয় বিৰাল বৰা বহুত বহুত ধন্যবাদ আমাক ষ্টুডিঅ'ত সময় দিয়াৰ বাবে আমাৰ সময় শেষ হৈ আহিছে আমি চৰকাৰৰ ওচৰত আহ্বান তেওঁলোকৰ বহুত ক্ষুভ আছে আৰু যথেষ্ট সংখ্যক মানুহৰ তেওঁলোক সীমিত সংখ্যক লোক সেইসকলৰ বাবেও চৰকাৰে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰা উচিত ধন্যবাদ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ শুভৰাত্ৰি